kita baca lo sorkari bagi aro iko sudeki lagi bilang besi ada mana bagi sih abis ini kau baca ne kuan nai kuno ba aku udah ne apa nak kita ba kuan ne udah nai asik lagi aku puas nai sorkari orang ya aku ni apa yang ada kandi sesawa kuno mana emu itu panio dia nasi lockdown mai kita anjali sorma মই মানে কি ইয়াতে ভাস্কর জ্যোতি নাথক যেতিয়া মই দেখি রাখো তেওঁলোকে খোৱা পানীৰ ব্যৱস্থাটো নাই তেওঁলোকে ওচৰৰ অলপ দূৰ হয় আৰু তাত অঙ্গনবাড়ী চেণ্টাৰ এটা আছে তাৰ পৰা পানীৰ ব্যৱস্থাখিনি কৰে তেতিয়া মই সদায় ওলোৱা কৰি থাকোঁতে দেখা পাই বুলি মই ভাবিলোঁ আৰু যে এওঁলোকৰ কাৰণে কিবা এটা যদি কৰিব পাৰি কাৰণ আমাৰ ইয়াত থকা পঞ্চায়ত পৰ্যায়ৰ যিখিনি প্ৰতিনিধি আছে বা তেওঁলোকৰ ক্ষেত্ৰতো তাৰমানে কেতিয়াও চকু পৰা নাই বা এওঁলোকৰ কাৰণে একো দিয়াও নাই আজিলে মই যিমানখিনি গম পাওঁ আৰু তেওঁলোকৰ তাৰপিছত যেতিয়া মই এওঁলোকক সুধিলোঁ সোধোঁতে যেতিয়া পানী দূৰৰ পৰা আনে বা এনেকুৱা টাইপত দেখি মই অন্য এক যাত্ৰা লোহিত নাথৰ লগত কথা পাতিলোঁ পাতি তেওঁলোকৰ কথাখিনি পাতিয়ে মই মানে দমকলৰ ব্যৱস্থাখিনি কৰি দিলোঁ আজি মোৰ পিয়াহৰ পানী টুপি পাইছোঁ অন্য এক যাত্ৰাৰ লোহিত নাথৰ সহায় সহযোগ আৰু মই যিটো কণ্ডিশ্যনত আছিলোঁ মোৰ মানে পানীয়ে টুপিৰ অভাৱ মোৰ পৰিয়ালটো গোটেই পৰিয়ালটোৱে পানীৰ অভাৱত বহু দূৰলৈকে পানী আনিব যাবলগীয়া হৈছিল কোনো মানুহে মোক এইটো পানীও দিয়া নাছিল লকডাউনত আপুনি কেনেকৈ চলিছিল লকডাউনৰ সময়তো মোৰ যথেষ্ট কষ্ট হৈছিল মই ৰাস্তাৰ ঢেকীয়া কচু এইবোৰ বুটলি কেনে মই মানুহৰ ওচৰত বিক্ৰী কৰি মোৰ এই চাৰিজনীয়া পৰিয়ালটো কোনো মতে চলাই আছোঁ এইটো তেওঁলোকৰ ঘৰটো হয় আৰু এয়া তেওঁৰ মানুহজনী হয় আপোনালোকৰ চৰকাৰী পঞ্চায়তৰ যিবিলাক ঘৰ আহে আপুনি ঘৰ পাইছেনে পোৱা নাই কোনোবাই আহি সোধেনে আপোনাক কেতিয়াবা কোনে সোধা নাই আজিলৈকে একো পোৱাও নাই লকডাউনত মানে চাউলকেইটা পাইছিলোঁ চৰকাৰী বাকী আৰু এই কচু ঢেকীয়া এইবিলাক বেছিহে মানে খোৱা গৈছিল আৰু মোক যিখিনি পানীৰ ব্যৱস্থা কৰি দিলে আজি দমকলটোৰ ব্যৱস্থা কৰি দিলে তাৰ লগতে তেওঁলোকক মই আন্তরিক শুভেচ্ছা জ্ঞাপন করছো আর ইয়ার লগতে মই আমার গাঁর গীতাঞ্জলি শর্মা বৌক মই শুভেচ্ছা জানাইছো তেও মোক এইখিনি হেল্প নকরিলে মই আৰু কিমান দিন পানির অভাব থাকিব লাগিলে সর্দি ওলাই মোর বাবে নহলে মোর ছোৱালী দুজনীৰ বাবে আপোনালোকে মোর চিকিৎসার বাবে যিমান পাৰে সহায় সহযোগ কৰিব বুলি আশা রাখি এইকেইজনী ছোৱালী তাৰমানে আৰু এইজনী ছোৱালী ছোৱালী ইমান সৰু হৈ আছে তেওঁৰ দুটা কিডনী বেয়া গতিকে বস্তুখিনি আমাৰ ছ'চিয়েল মিডিয়াৰ সহায়ত বহুতখিনি আমি কৰিব পাৰিছোঁ আৰু এনেকুৱা যিখিনি সহায় কৰিব পৰা ধৰণৰ আমাৰ কাম আছে আমি কৰিম আজি এটা অসমীয়া পৰিয়াল আজি এনেকৈ অসুবিধাত পৰি আছে গতিকে আমি সকলোৱে আগবাঢ়ক আৰু এনেকৈ যিমানখিনি পাৰে সহায় কৰিব যদি আৰু এটা বস্তু মই তেওঁৰ ফোন নম্বৰটো দি দিম যদি কোনোবাই সহায় কৰিব বিচাৰে তেওঁ যিখিনি কৰি আছিলে তেওঁ চিকিৎসাৰ কাৰণে এতিয়া কিডনী আৰু লিভাৰবিলাক কিবাকিবি অলপ অসুবিধাত পৰিছে তেওঁ এই ৰাইজৰ কাৰণে কৰিছিলে এতিয়া কিন্তু তেওঁক যদি কোনোবাই সহায় কৰিব বিচাৰে তেওঁ ইয়াতে মই হেৰি কৰি ফোন নম্বৰটো দিম ফোনত যোগাযোগ কৰিব তেওঁ